আমি চৰকাৰীভাৱে নিযুক্তি হোৱাৰ বাহিৰে বেচৰকাৰী প্ৰতিষ্ঠানত নিযুক্তি নাপাওঁ। চৰকাৰে আমাক সমমৰ্যাদাৰে জীয়াই থকাৰ অধিকাৰ দিব লাগে, কাৰণ আমি শাৰীৰিকভাৱে অক্ষম। বৰপেটাত এনেধৰণে মনৰভাৱ ব্যক্ত কৰে বিশেষভাৱে সক্ষম লোকসকলে। দিব্যাংগসকলৰ চতুৰ্থ বৰ্গৰ মেৰিট লিষ্টক লৈ অসন্তুষ্টি প্ৰকাশ কৰি এনেদৰে মনৰ কথা দোহাৰিলে বিশেষভাৱে সক্ষম লোকসকলে। মৌখিক পৰীক্ষাত কম নম্বৰ দি প্ৰাপ্যৰ পৰা বঞ্চিত কৰাৰ অভিযোগ উত্থাপন কৰিছে বিকলাংগ সংস্থাই। চাকৰিৰ ক্ষেত্ৰত বিসংগতি দেখা দিছে, গতিকে বেলেগ বেলেগ ডিষ্ট্ৰিক্টত যি মাৰ্ক আহিছে আমাৰ বৰপেটা জিলাত তাৰ তুলনাত নগণ্য। সেই হেতুকে আমি যদি দেখা যায় PWD এক্টত কিছুমান আমাৰ দিব্যাংগসকলৰ কাৰণে আইন প্ৰণয়ন আছে, এই আইনমতে, কাৰণ বিশ্ব দিব্যাংগসকলক বাৰে বাৰে হাৰাশাস্তি নকৰি যি লিষ্ট ওলাইছে সেই লিষ্টৰ গোটেইখিনি চৰকাৰে বেলেগ ডিপাৰ্টমেণ্টত মানে পুছ ক্লিক কৰি হ'লেও এই সাক্ষাৎকাৰৰ জৰিয়তে গোটেইখিনি মানে দিয়াৰ ব্যৱস্থা কৰে যে আমি শাৰীৰিকভাৱে অক্ষম। কাৰণ যিসকলে শাৰীৰিকভাৱে সম্পূৰ্ণ সঠিক তেওঁলোকৰ ক্ষেত্ৰত ধাৰ্য কৰিব পাৰে। আমি কোনো চৰকাৰী চাকৰি নোহোৱাকৈ বেচৰকাৰী প্ৰতিষ্ঠানত চাকৰি কৰিব নোৱাৰোঁ। আমাক চৰকাৰী পদবীৰ ক্ষেত্ৰত প্ৰাধান্যতা দিব লাগে। থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেডত যিকোনো প্ৰতিষ্ঠানতে হওক, যিসকল চৰকাৰী বিজ্ঞাপন জাৰি কৰে তেওঁলোকৰ সেইসমূহত বিভাগীয় বেকলগ, বিকলাংগৰ কাৰণে যিখিনি এক্ট অনুযায়ী যিখিনি কথা আছে, ফ'ৰ পাৰ্টি চতুৰ্থ শ্ৰেণী বৰ্গৰ যিটো আমাৰ মেৰিট লিষ্ট ঘোষণা হৈছে, এই মেৰিট লিষ্টত বৰপেটা জিলাৰ দিব্যাংগসকলৰ মাৰ্কৰ ক্ষেত্ৰত বহুত বৈষম্য দেখা গৈছে। আৰু এই সাধাৰণ সভাৰ দ্বাৰা দি আমি বিভাগীয় মাননীয় মন্ত্ৰী অজন্তা নেওগদেৱক, মহামান্য মুখ্যমন্ত্ৰী আমি হিমন্ত বিশ্ব শৰ্মাক আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে আপুনি বৰপেটা জিলাত চাওক আৰু অইন ডিষ্ট্ৰিক্টত চাওক মেৰিট লিষ্টত কিমান মাৰ্কৰ বৈষম্য হৈছে, এই বৈষম্যটো আপুনি যিকোনো প্ৰকাৰে দূৰ কৰক আৰু আমাৰ বৰপেটা জিলাৰ দিব্যাংগৰ ক্ষেত্ৰত এটা ন্যায় প্ৰদান কৰিব বুলি আমি আপোনাৰ ওচৰত কাতৰ আহ্বান জনাইছোঁ। বৰপেটাৰ পৰা প্ৰদীপ কুমাৰ চৰকাৰ, ৰিপৰ্ট নাৰদ লাইভ।